কৰি আছা? চাবন টুকুৰা ভণ্টিক মাতি দিছো যা ঐ পৰি এই চকী দুখন দিছো নে চক্ৰ ধৰণ বিল্লা ভাইছে বাকী তোদের ভাল না? ভালে দে, কি দিলে ভাই? ঠিক আছে, বঢ়িয়া, ভালে আছা? একদম ভাল না হব আছো রে, তোমার খবর দেখো চলত আগত দিনত মারান মারলি ও গরু গিলা কিবা বলে মুখরা দিছিল হয় নাকি? ইটা কারণ মানুষ গিলাকে মুখরা দিছিলে ভাই, তো কথাটা গম পাওয়া নাই পৰীক্ষা চলি আছে হয় নেকি? সেইকাৰণে আমাৰ ঘৰৰ মাজততো আমি ভাই ভণ্টি দুটাই, মোৰতো লেখা পঢ়া নাই ভাই, গতিকে তাইকে অলপ ডাঙৰ মানুহ কৰিম বুলি অলপ কষ্ট কৰি আছো আৰু, সেইখিনি বাচনখিনি মই ধৰোঁ দুটা মানুহৰ বাচন। বাচন ধুব নাই, ঘৰৰ কাম সব দাইদেউ কৰি আছে, তই ভালকৈ পঢ়িব লাগিব হয় নে নহয়? ভালকে পঢ়িবা তুমি, ভাই আমার ফ্রিজ ফ্রিজ নাই মাজে মাজে নাযায় হলি যাব লাগছিল, যাব লাগছিল, কেতিয়াবা সময় যদি হয় যাম দে।
মইনাটো কিবা এটা খাইছে নহয় নেকি দহ টকাটো লচোন দে ঠিক আছে দে দে যাওঁ নেকি তহঁতে বৰ মই কাপোৰ আহি আছো ঘৰতে মৰিছো ইনকে ভণ্টিটো দিনে দিনে দেখোন দেখা পালো বহুত কাম কৰি চাই ফেলে তোৰ বয়সটো যাই আছে কষ্ট বহুত হৈ আছে তোৰ মাই দেউতা নাই হয় পানীৰাম পিছত যায় তই দেখোন এই মইনা উলিয়াই দিলি বেয়া হৈ যাব যদি মইনা যদি তোৰ যায় আজি ভনীটোৰ নামতে মই যত কষ্ট কৰছো মই দিন হাজিৰা কৰি পইচা পাওঁ 250 টকা তন্দে জানা তাইৰ আজি লাগিল কি বেগ কালি লাগিল কি কলম পৰহি লাগিল কি বহি তাৰ নেক্সট দিন লাগিল তাইক পকেট খৰচা আৰু মই এই ঘৰখনো চলাব লাগিব গতিকে এই মোৰ ভণ্টিটো মই উলিয়াই নিদিয়াকে মই কিন্তু এইবিলাক মন নেদাওঁ চক্ৰ ধৰ তন্দে কি কয় আগ মুহূৰ্তে তহঁতক এইখিনি কথা ক'লোৱে কাৰণ দিন হাজিৰা 250 টকাত মানুহ এখন ঘৰ চলাটো বৰ অসম্ভৱ কথা অসম্ভৱ কাৰণ ভণ্টিটোৰ খৰচা বহুত লগতে মোৰ খৰচাও বহুত আৰু এটা আনি পেলাই জটলুকত চাই মই কিন্তু তহঁতৰ কথাটো অলপ চিন্তা কৰিব লাগবয়ে কিন্তু পান্ডিৰাম আমাৰ বিল্লা ভাই কিন্তু নজৰ বহুত আছে কানেকশ্যন বিল্লা ভাই কি কৱে কি কৰ মানে তোৰ মতামত কি তই কি কয় হয় দাদা দাদা কেতিয়া কৈছে
কথাটো মই অলপ মাথা মাৰি চাম দেচোন বাৰু। যা তই যাগে যা। মইতো তহঁতক কোন হয় মোৰ ভণ্টিটো দিয়া যদি মাথা কিবা কৰি দিয়া না কি কোৱা চিন্তা ভুল হৈছে না।